রাষ্ট্রীয় অপরাধ অভিলেখ বিভাগ চমুকৈ NCRBৰ প্ৰতিবেদনত পোহৰ লৈ আহিছে বিস্ফোৰক তথ্য। দেশত দ্ৰুতভাৱে বৃদ্ধি পাইছে ধৰ্ষণৰ ঘটনা। বিগত 5 বছৰত গড়ে ভাৰতত দৈনিক 87গৰাকী মহিলা ধৰ্ষণকাণ্ডৰ সন্মুখীন হৈছে। বলাৎকাৰৰ দৰে জঘন্য ঘটনাৰে 3 বছৰ একেৰাহে শীৰ্ষস্থানত আছে ৰাজস্থান। এই সন্দৰ্ভত ৰাষ্ট্ৰীয় অপৰাধ অভিলেখ বিভাগৰ প্ৰতিবেদনত এই বিস্ফোৰক তথ্য পোহৰ লৈ আহিছে। NCRBয়ে প্ৰকাশ কৰা প্ৰতিবেদন অনুসৰি বিগত 5 বছৰত দেশত সংঘটিত হৈছে লক্ষাধিক ধৰ্ষণকাণ্ড। বিগত 1825 দিনত প্ৰায় লক্ষাধিক মহিলা ধৰ্ষণৰ বলি হৈছে। 2019, 2020 আৰু 2021 চনৰ পৰিসংখ্যা অনুসৰি ধৰ্ষণকাণ্ডত ৰাজস্থানে শীৰ্ষস্থান অধিকাৰ কৰিছিল। ইয়াৰ উপৰি NCRBয়ে উল্লেখ কৰে যে 2021 চনত দেশত মুঠ 31,677টা ধৰ্ষণকাণ্ড সংঘটিত হৈছিল। উল্লেখযোগ্য যে মণিপুৰৰ জঘন্য কাণ্ডৰ পিছতে ৰাষ্ট্ৰীয় অপৰাধ অভিলেখ বিভাগে এই তথ্য প্ৰকাশ কৰিছে।